রাজ্যর অলিয়ে গলিয়ে ড্রাগসর প্রচলন, যতেই অভিযান চলে ততেই ড্রাগস উলায়। আরক্ষী যিমানেই সক্রিয় হয়েছে, ড্রাগস ব্যাপারী সিমানেই চতুর হয়েছে। হুজাইত আরক্ষীর অভিযানত জব্দ হল বুজন পরিমাণের ড্রাগস। ড্রাগসহ গ্রেপ্তার হল দুগৰাকী মহিলা আর এজন পুরুষ। মহিলাক ব্যবহার করেছে ড্রাগসর বেহাত, উদ্ধার করেছে 72টা হেরোইন ভর্তি কন্টেইনার। ইফালে কামরূপর দদরাত ড্রাগস খাবলৈ নাপায় সাইকেল চুর করিলে এজন যুবকে। গণেশ দাস নামৰ চুরটুয়ে আজ্ঞাথুরীস্থিত আইন বিশ্ববিদ্যালয়ের পরাই লুরুকি নিছিল কেইবাখনো সাইকেল। প্রায় সাইকেল চুর হয়েছিল বিশ্ববিদ্যালয়খনের চৌহদর পৰা। অবশেষত সিসিটিভির ভিজুয়েল চাই আরক্ষীয়ে ধরলে চুরক। মানে আমার ঘর পাড়ে চুর করে ইউনিভার্সিটি ডিপার্টমেন্ট সোমাই যায়, তারপর ডাইরেক্ট সাইকেলটো উঠাই ডাইরেক্ট গুছি যায়। কেতিয়া ঘটনা এটো? এটো তিন দিন মান হল, তিন দিন মানৰ পৰা এটা এটা সাইকেল কৰি গায়ব হৈছে বারবার। মনকাছাৰৰ হাতছিঙি মাৰিটো চাৰিটা ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। উদ্ধাৰ কৰিছে 22 গ্ৰাম ব্ৰাউন সুগাৰ। সৰকাখাৰী পাৰা গাঁৱত সৰবৰাহকাৰী কেইটাই আৰক্ষীৰ চকুত ধূলি দি চলাই আহিছিল ড্ৰাগছৰ বেহা। পশ্চিম গাৰুপাহাৰ জিলাৰ পৰা অসমলৈ ড্ৰাগছৰ বেহা চলাই গৈছিল গ্ৰেপ্তাৰ হোৱা সৰবৰাহকাৰী কেইটাই। আনহাতে ড্ৰাগছৰ ঘাটিত পৰিণত নগাঁও চহৰৰ হৈবৰ গাঁও অঞ্চল। হৈবৰ গাঁও ৰেল ষ্টেচনত ড্ৰাগছ আসক্ত যুৱকৰ মৃত্যু। অত্যধিক ড্ৰাগছ সেৱনৰ ফলতেই মৃত্যু হয় যুৱকজনৰ। মৃত যুৱকজনৰ নাম দীপক সিং। হৈবৰ গাঁৱৰ হুজ গাঁৱত ঘৰ ভাড়া কৰি আছিল যুৱকজনে। ৰেল আৰক্ষীয়ে উদ্ধাৰ কৰিছে যুৱকজনৰ মৃতদেহ। আনলৈ চালে কি হ'ব, গুৱাহাটীতো চলি আছে ড্ৰাগছৰ বেপাৰ। সাতগাঁও আৰক্ষী আৰু 128 নং চি আৰ পি এফ বেটেলিয়নৰ দলে অভিযান চলাই সাতগাঁও ৰেল লাইনৰ সমীপৰ পৰা ড্ৰাগছসহ চাৰিটা সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰে। জব্দ কৰিছে চাৰিটা মোবাইল ফোন, 35 গ্ৰাম ড্ৰাগছ। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।